তুললি বাবা কইনার হাতকেটা ভালকে দেখুয়াছো এই আমার কইনার মেহেন্দি ইমান ধুনিয়া লাগিছে আৰু উল্টাই দিয়া এয়া আৰু এয়া কইনাজনী আজি লুকসটো এনেকুৱা চাওক ধুনিয়া লাগিছে তাই আৰু বিয়াৰ লুকসটো বেলেগ হ'ব পেণ্ডেলৰ কাম চলি আছে আজি মেহেন্দি এতিয়া মই গৈ আছোঁ মেহেন্দি মানে আজি মেহেন্দি আছিলে চ' মেহেন্দিলৈ গৈ আছোঁ মই আপোনালোকক দেখাই আছোঁ বহুত ধুনীয়া মানে ডেকৰেশ্যন কৰিছে বিয়াখনত আমাৰ ওচৰতে বিয়া হয় আৰু ছোৱালীৰ বিয়া আৰু ডেকৰেশ্যনটো যে ইমান ধুনীয়া কৰিছে নহয় ফাৰ্ষ্ট টাইম আমাৰ গাঁৱত তেওঁলোকে এনেকুৱা ডেকৰেশ্যন কৰিছে চ' আপোনালোকক দেখাম আজি গোটেই সম্পূৰ্ণ হোৱা নাই আজি জাষ্ট আজি মেহেন্দি হ'ব চিম্পুলকৈ এটা ব্লগ বনাম আপোনালোকে চাবলৈ নাপাহৰিব এয়া হৈছে কইনা মেহেন্দি অঁকা জেগাটো এনেকৈ বনাইছে আৰু এয়া হৈছে কইনাজনী চ' আপোনালোকক দেখাই আছোঁ আপোনালোকে যদি এই ব্লগটো চাই ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব কিন্তু আজি সম্পূৰ্ণ ডেকৰেশ্যন হোৱা নাই বনাই আছে আজি আচলতে আজি আছিল মেহেন্দি আৰু কালি অহাকালি আছে জোৰণ দিয়া চ' মেহেন্দিৰ এটা ব্লগ বনাম সৰুকৈ আৰু জোৰণ দিয়াৰো এটা ব্লগ বনাম আৰু বিয়াৰো এটা বনাম মানে তিনিটা ব্লগ মই বনাম আপোনালোকে চাব গোটেইকেইটা আৰু এয়া হৈছে আমাৰ গোটেই লগৰবিলাক ইয়াতে বহি আছে আৰু ময়ো গ'লোঁ তালৈ আৰু অলপমান আপোনালোকক দেখাওঁ আপোনালোকে ভালকৈ চাব গোটেই তিনিওটা ব্লগ বনাম আপোনালোকে মেহেন্দিৰ জোৰণৰ আৰু বিয়াৰ ব্লগটো চাবলৈ নাপাহৰিব বহুদিনৰ মূৰত আকৌ বিয়া মানে মাজতেতো বহুত বিয়াৰ ব্লগ দিছিলোঁ আৰু বিয়া নাছিলেই আৰু এয়া আকৌ এখন বিয়া আমাৰ ঘৰৰ ফেমিলিৰ বুঢ়ীয়ে ক'ব লাগিব আমাৰ ফেমিলিৰে হয় মানে বহুদিনৰ মূৰত আকৌ এখন বিয়া আহিল চ' অলপমানতো ফূৰ্তি কৰিব লাগিব এইটো মোৰ যা হয় তেখেতেতো সদায় নাচে বিয়াত মোৰ দৰে মই য'ত নাচোঁ তেখেতেও নাচে চ' আমাৰ এইবিলাক যা যোৱালী গোটেইবিলাক ইয়াতে বহিছে আৰু কইনাৰ মেহেন্দি আঁকা হৈ গ'ল এয়া চাওকচোন কইনাৰ মেহেন্দি ধুনীয়াকৈ আঁকি দিছে আৰু বহুতে তাতে আঁকিছেও মই কিন্তু অঁকা নাই মোৰ চৰ্দি লাগি আছে কাৰণে মই নাকিলোঁ কইনাজনী বহুত ধুনীয়াকৈ লগাই দিছে চাওকচোন ইমান ধুনীয়া লাগিছে চ' মেহেন্দি লগালে সকলোৰে ভাল লাগে আচলতে বিয়া বিয়া লাগি গৈছে আৰু চবৰ গাত আৰু মোৰ একদম গলৰ খিচখিচ হৈ আছে সেইকাৰণে মই নলগালোঁ মেহেন্দি থকাৰ কাৰণে মই মানে হালধীয়া কাপোৰযোৰ পিন্ধি গৈছিলোঁ নতুনেই কাপোৰ আছিল কিন্তু মই পিন্ধি পালে মানে কাপোৰযোৰ সুবিধা পোৱা নাই চ' এইকাৰণে ভাবিলোঁ কাপোৰযোৰ ঘৰত গৈ চেঞ্জ কৰি আহিম কাৰণ কাপোৰযোৰ মানে ঠাণ্ডা দিনৰ কাৰণে কাপোৰযোৰ মানে নহয় গৰম দিনত পিন্ধা কাপোৰ আছিল চ' মই কাপোৰযোৰ চেঞ্জ কৰি আহিমগৈ যাই পেলাই আপোনালোকে মোক ইয়াতে দুযোৰ কাপোৰত দেখা পাব সেইকাৰণে আৰু ইয়াতে গোটেই আমাৰ গোটেইখিনিয়ে এয়া হৈছে কইনাৰ বৰমাক আৰু কইনাৰ গোটেই পৰিয়ালৰে মানুহ আছোঁ আমি ইয়াতে যা যোৱালী গোটেইবিলাক এইজনী বৰমাক হয় কইনাজনী আৰু কইনাৰ বৰমাকৰ একদম গাত তত নাইকিয়া হৈ গৈছে কাৰণ বিয়া যে লাগি গৈছে চবৰ গাতে আমাৰ ইয়াতে বিয়া হ'লে আমাৰ গোটেইকেইজনী নাচোঁ এইজনী মোৰ যা হয় এইজনী হৈছে কইনাৰ খুৰীয়েক আৰু আমাৰ মানে পৰিয়ালৰ বিয়া হ'লে আমি সকলো মিলিছিলোঁ একেলগে নাচোঁ আপোনালোকে দেখাই পাইছে কিজনী দেখিছে আমাৰ সেইকেইজনী বহুত নাচিলোঁ আৰু নাচি পেলাই মোৰ মানে কাপোৰযোৰ মই মানে কাপোৰযোৰ মানে বহুত ঠাণ্ডা ঠাণ্ডা লাগি আছে চ' ভাবিলোঁ সকলোৱে মানে উলেন টাইপৰ কাপোৰ পিন্ধি আহিছে ময়ো মানে ভাবিলোঁ কাপোৰযোৰ চেঞ্জ কৰি লওঁ কাৰণ এইযোৰ গৰম দিনত পিন্ধাৰ কাৰণে বহুত ধুনীয়া কাপোৰ আছিল আৰু মই এতিয়া বহুত ঠাণ্ডা পৰিছে সেইকাৰণে মই কাপোৰযোৰ চেঞ্জ কৰি আহিমগৈ আৰু গোটেই মানে আমাৰ মেখেলা চাদৰ পিন্ধি গৈছে চ' ভাল লাগিছে নাচি পেলাই আমি এনেকৈ সকলো মিলিজুলি এনেকৈ বহুত ফূৰ্তি কৰোঁ আমাৰ বিয়াবিলাকত মই কাপোৰযোৰ চেঞ্জ কৰি আহিলোঁগৈ কাৰণ এইযোৰ হৈছে মানে অলপ গপচ কাপোৰযোৰ পিন্ধি ভাল লাগিছে ঠাণ্ডা কাৰণে এইযোৰ কাপোৰ ভাল লাগে পিন্ধিব কাৰণে চ' নতুনকৈ চিলাইছিলোঁ মানে মেহেন্দি পিন্ধিম বুলি চিলাইছিলোঁ চ' পিন্ধি আহিলোঁ
ছবিয়ে মেহেন্দি আঁকিব আহিছে দেয়া কইনার মাক কইনার মাকে মেহেন্দি আঁকিছে আৰু মেহেন্দি আৰ্টিষ্টজন হৈছে পুৰবী আপোনালোকে একটু চিনিয়ে পায় পুৰবী কিন্তু তাইক ফটো উঠিব বেয়া পায় তাইক ক'লোঁ ফটো উঠাই বেছি নালাগে মই নুঠো আজিৰ এই মেহেন্দিৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু কালিলৈ জোৰণ দিয়াৰ আৰু এটা ব্লগ বনাম আৰু পৰহি বিয়া আছে বিয়াৰো এটা বনাম চ' এটা এটাকৈ তিনিটামানৰ ব্লগ বনাম আপোনালোকে চাবলৈ নাপাহৰিব আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল আৰু এতিয়া আমি অলপ নাচোঁ তাৰপিছত আমি সকলো ঘৰে ঘৰে যাম আৰু মোৰ মাতটো একদম বেয়া হৈ গৈছে কাৰণ মোৰ একদম গলত ঘাঁ হৈছে চ' সেইকাৰণে বহুত অলপ মানে কষ্ট লাগিছে ভইচটো দিওঁতে চ' জনাব আপোনালোকে আমাৰ এই মেহেন্দিৰ ব্লগটো চাই কেনেকুৱা পালে যাতে কমেণ্টত জনায় চ' এতিয়া আহোঁ সকলোকে থেংক ইউ চ' মাছ আমাৰ এই মেহেন্দিৰ ব্লগটো চোৱাৰ কাৰণে আৰু এনেকুৱা নতুন নতুন ব্লগ মই লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিম আৰু এতিয়া মই নাচাৰ পিছত ঘৰলৈ যাম চ' থেংক ইউ অল অফ ইউ Thank you so much.